Attention অসম আৰক্ষী আৰক্ষীয়ে কৰিলে লীলা আমি কৰিলে কিলা আইন ৰক্ষক এতিয়া আইন উলংঘনকাৰী যানবাহন আইন উলংঘনকাৰী ৰূপত এবাৰ খুদ যানবাহন আৰক্ষী কেমেৰা দেখি পলায়ন খাকি পোছাক ধাৰী মাই নিউজ এনি এক্সক্লুচিভ প্ৰথমে চাই লওক এই বাহনখন যানবাহন আৰক্ষীৰ এই বাহনখন সাধাৰণভাৱে গৈ আছে ৰাজপথত কিন্তু ইয়াৰ পৰৱৰ্তী দৃশ্য দেখিলে হতভম্ব হ'ব আপুনি এয়া কি চাৰেচোন চলন্ত অৱস্থাত মোবাইলত কথা পাতি আছে এগৰাকী দায়িত্বশীল বিষয়াই এনেদৰে যানবাহন চলাই যাওঁতে কথা পাতি কৈছে মোবাইল ফোনত মোবাইলত মগন ট্ৰেফিক ইনস্পেক্টৰ ছাৰ তেনেতেই হঠাৎ আমাৰ কেমেৰা দেখি থৰ কাচুটি হেৰাল ট্ৰেফিক ছাৰৰ লগে লগে পুনৰ নৰ্মেল মুডত আহি গ'ল ছাৰ এইবাৰ মন কৰক এই দৃশ্যলৈ এইজন খাকি পোছাকধাৰী তীব্ৰ বেগত গৈছে নিজৰ গন্তব্য স্থানলৈ পিছে ছাৰে চলোৱা বাহনখনত নাই নম্বৰ প্লেট নাই লুকিং গ্লাছ তাতোকৈ আচৰিত কথা ছাৰে পৰিধান কৰা নাই হেলমেট হেলমেট আৰু নম্বৰ প্লেট অবিহনেই স্কুটি চলালে কনিষ্টবল ছাৰে পিছে আমাৰ সাংবাদিকে প্ৰশ্ন কৰাত ছাৰ হৈ গ'ল অবাক উভতাই অন ডিউটিত আছোঁ বুলিহে ক'লে এইজন কনিষ্টবল ছাৰে লগে লগে সুযোগ বুজি স্কুটিৰ পিকআপ বহাই ছাৰে পলাই পত্তং দিয়াহে পৰিলক্ষিত হ'ল এতিয়া যেন আইন ৰক্ষকেই হৈ পৰিছে আইন ভংগকাৰী গুৱাহাটী মহানগৰীত খুদ যান বাহন আৰক্ষী আৰু খাকি পোছাকধাৰী আৰক্ষীয়ে উলংঘন কৰিছে যান বাহন আইন আৰু একমাত্ৰ মাইনিউজনীৰ কেমেৰাত বন্দী হৈছে এই এক্সক্লুচিভ দৃশ্যাংশ আৰু যান বাহন আৰক্ষী তথা খাকি পোছাকধাৰী আৰক্ষীৰ এই যি কাণ্ড এই কাণ্ডক লৈ তেওঁলোকৰে আৰক্ষীয়ে কি মন্তব্য প্ৰকাশ কৰিলে সেয়া এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ উচিত শাস্তি দিব লাগে ফাইন ভৰাব লাগে আৰক্ষীৰ লোককো ফাইন দিব লাগে আইন সকলোৰে সমান যদি আমাৰ পুলিচৰ মানুহেও কোনোবা আইন উলংঘা কৰে তেখেতসকলক আইনমতে ফাইন জৰিমনা কৰিব লাগে প্ৰথম 5000 ফাইন হয় তাৰপিছত নেক্সট বাৰ আকৌ যদি দুবাৰ কৰে তেতিয়া আকৌ 10000 ফাইন হয় আৰু হেলমেট নিপিনাকে বাইক চলালে কিমান 1000 ফাইন হয় এই নিয়মখিনি মানিলে ভাল হয় আৰু ট্ৰেফিক ৰুলখিনি মানিলে ভাল হয় এতিয়া গাড়ী যানজঁট নহয় আৰু এইটো গাড়ীবিলাক ভালকৈ অহা যোৱা কৰিব পাৰে আৰু যেতিয়া আপোনাৰ মোৰ দৰে সাধাৰণজনে এনেধৰণৰ ভুল কৰে সেই সময়ছোৱাত শাস্তি বিহিবলৈ বা জৰিমনা বিহিবলৈ উঠি পৰি লাগে আৰক্ষী প্ৰশাসন কিন্তু এতিয়া খুদ আৰক্ষীৰে যিহেতু লোকসকল এনে কাৰ্যত জড়িত হৈছে গতিকে এইসকলৰ বিৰুদ্ধে আৰক্ষী বা প্ৰশাসনৰ উচ্চস্তৰীয় বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট পংকজ কলিতাৰ সৈতে দীপাংকৰ কলিতাৰ ৰিপৰ্ট মাই নিউজ এনি গুৱাহাটী অসম বচাক আৰু এটা আইফোন লাভ কৰক অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আসাম বচাও লিখি আপলোড কৰক আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12 তিনিটা ওৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব আহক অসমক ৰক্ষা কৰোঁ মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885